কৃত্ৰিম বানত বিপৰ্যস্ত গুৱাহাটীবাসী SDRFৰ উদ্ধাৰ অভিযান কেইবাটাও অঞ্চলত স্মাৰ্ট সিটি গুৱাহাটীৰ বহুকেইটা গুৰুত্বপূৰ্ণ অঞ্চল কৃত্ৰিম বানৰ কবলত একেৰাথাৰিয়ে হোৱা মুখলধাৰ বৰষুণৰ বাবে কৃত্ৰিম বানত সাগৰলৈ পৰ্যবেক্ষিত নবীন নগৰ অনিল নগৰ গান্ধী বস্তি গীতানগৰ জুৰুট মহানগৰ উন্নয়ন কৰ্তৃপক্ষই কৃত্ৰিম বান ৰোধ কৰিবলৈ যিমানেই যি পৰিকল্পনা নকৰক কিয় হাজাৰ কোটি টকীয়া সকলো আঁচনি ধুবাংবাং এনে পৰিস্থিতিত চৰকাৰৰ ব্যৰ্থতাক তীব্ৰ সমালোচনা বিৰোধী ৰাজনীতিকৰ CM সাহেবে কৈছে বলে গুৱাহাটীত বুঝে পানী নাই বুঝে পানী দেখা নাই এটো থেকে ট্রিটমেন্ট কৰিব লাগিব কেনকা দেখিব পানী সরকার জিবি সরকার ফেইলিয়ার গুৱাহাটী যে নৰকত পৰিণত হৈছে এই কথাটোৱে প্ৰমাণ কৰিছে আৰু উন্নয়ন বুলি তেওঁলোকে যিবোৰ স্লোগান দিছে তাৰ ফপোলা স্বৰূপটো এই পানীত ওলাই পৰিছে এয়া মহানগৰীৰ অনিল নগৰ নবীন নগৰৰ পৰিস্থিতি ৰাজপথত ঠাউনি নোপোৱা অৱস্থা বুধবাৰে নিশাৰ পৰা এই পৰ্যন্ত অঞ্চল দুটাত বানাক্ৰান্তৰ উদ্ধাৰত ব্যস্ত SDRF গান্ধী বস্তি অঞ্চলতো কৃত্ৰিম বানৰ বিপৰ্যয় ৰাজপথ কিংবা ঘৰ দুৱাৰ সকলো পানীৰে একাকাৰ গান্ধী বস্তিত পূৰ্বতে নোহোৱা অঞ্চলো এইবাৰ বানৰ কবলত কৃত্ৰিম বানৰ কবলত গীতানগৰ থানা মহানগৰীৰ গুৰুত্বপূৰ্ণ আৰক্ষী থানাখনৰ প্ৰতিটো কোঠা কৃত্ৰিম বানত বুৰ গৈছে আৰক্ষী অথবা আছামী পৰিছে বিপাঙত এই দৃশ্য জুৰুডৰ নিৰ্মীয়মান উৰণীয়া সেতুৰ তলৰ গুৰুত্বপূৰ্ণ পথটো এতিয়া জলমগ্ন পাথৰকুঁৱৰীৰ পৰা সাতগাঁও সংযোগী পথছোৱাও বুঢ়াই পেলাইছে কৃত্ৰিম বানে কৃত্ৰিম বানৰ বাবে বহুকেইখন বিদ্যালয়ৰ ছমহীয়া পৰীক্ষা বাতিল পানীৰ কাৰণে মানে ষ্টুডেণ্টবিলাক আহিব পৰা নাই এইটো কাৰণে স্কুলটো বন্ধ ৰাখিছে পৰীক্ষা চলি আছে এইটো মানে পোষ্টপেন সোমবাৰে হ'ব এইটো কালি শনিবাৰ হয় কালিওতো বন্ধ তারপরে রবিবার হয় বন্ধ সোমবারে হব এই পরীক্ষাটো আনফালে মুখলধাৰ বৰষুণৰ ফলত বামুনী মৈদামৰ পাহাৰত ভূমিস্খলনৰ ঘটনা ভূমিস্খলনত বিস্তৰ ক্ষতি নহল যদিও এটা পৰিয়াল সৌভাগ্যবশত ৰক্ষা পৰে এনেদৰেই এতিয়া কৃত্ৰিম বানত বিপৰ্যয়ৰ সীমা নোহোৱা গুৱাহাটীবাসীৰ কিন্তু ইমানৰ পিছতো নিজৰ সফলতাৰ ঢাকঢোল বজাবলৈ লাজ নালাগে গুৱাহাটী মহানগৰ উন্নয়ন মন্ত্ৰী উল্লেখযোগ্য যে মহানগৰীৰ কৃত্ৰিম বান ৰোধৰ বাবে চৰকাৰে ব্যয় কৰি আহিছে কোটি কোটি টকা সুপাৰ চাৰ্কাৰ ৰবট আদিৰ দৰে অত্যাধুনিক প্ৰযুক্তিৰে কৃত্ৰিম বান ৰোধৰ চেষ্টা অব্যাহত কিন্তু কৃত্ৰিম বান ৰোধৰ সকলো চেষ্টা কাৰ্যত বিফল এনে বিপৰ্যয়ত এতিয়া উপায়হীন হৈ GMDৰ মন্ত্ৰী অশোক সিংহলৰ ভৰলু চুইচ গেট পৰিদৰ্শন প্ৰায় 32টা পাম্প গুৱাহাটী চহৰত এতিয়া পানী খিচি ওলাই নালাত পেলাই আছে কিন্তু যেহেতু ভৰলুৱে পানী টানা নাই যেটো স্পিডত টানিব লাগে যেটো প্ৰয়োজন আছে কাৰণ ভৰলুৰ পানী লোৱাৰ এটা স্পিড এটাৰ পৰিমাণ আছে তাত বেছি স্পিড মানে ভৰলুৱে মানে নলয় সো এই কাৰণে অলপ অসুবিধা হৈছে ৰাইজক মই বুজি আছো উপলব্ধি আছে আৰু আমি জাগাই গৈ বস্তুবিলাক চাই আছো ভৱিষ্যত কেনেকৈ এইটো ভাল কৰা যায় কথা হল মন্ত্ৰী প্ৰশাসনে যিমানেই যি আশ্বাস নিদিয়ক কিয় বৰষুণ আহিলে এতিয়া বুকু কপি উঠে গুৱাহাটীবাসীৰ ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ